সকলোৰে ভাল আৰু এতিয়া যিহেতু সিচুয়েশ্যনটো ভাল নহয় তো মই ইমানেই কম অজাগ থাকিব আৰু সচেতন থাকিব আৰু প্লিজ আপোনালোকে সেফটিকে থাকিব বহুত বেছি একো কাম নাথাকিলে বাহিৰলৈ নোলাবই বিনা কাৰণে বাহিৰলৈ নাযাব আৰু আপোনালোকে আজি মোৰ কাষ্টিউমটো অলপ বেলেগ দেখিছে আৰু থাম্বনেইলটো দেখি অকণমান হ'লেও মনলৈ কথা এষাৰ আহিছে বা আজি কি ভিডিঅ' বনাম কি কৰিম কিন্তু আজি ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং হয় তো আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু প্লিজ মোৰ চেনেলটো যদি আজি নতুনকৈ ভিজিট কৰিছে দেন প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু অলৰেডি যদি আপোনালোকে মোৰ চেনেলৰ সদস্য হৈয়ে মোৰ যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে দেন থেংক ইউ বহুত বহুত ধন্যবাদ আপোনালোকক আৰু এতিয়া ষ্টাৰ্টেই কৰি দিওঁ বেছি কথা কৈ নাথাকোঁ আজি ভাবিছোঁ আপোনালোকক কৰিও থাকোঁ কামটো হাতখনেৰে কৰি থাকোঁ আজি ভাবিছোঁ মা শাৰী এখনে ভিডিঅ' এটা বনাওঁ বুলি মানে কি মা শাৰী এখনে বুলি ভাবি আপোনালোকে ভাবিছে চাগে কি মা শাৰী এখনে মা শাৰী এখনে ভিডিঅ' এটা বনাওঁ মানে মই ভাবিলোঁ যে এটা আপোনালোকক মেকআপ টিউটৰিয়েল দি দিওঁ লগতে মোৰ প্লাছ মই আৰু এটা ভিডিঅ' কৰিবলৈ ওলাইছোঁ কি ভিডিঅ' মই সেইটো আপোনালোকক পাছতকৈহে জনাম এতিয়া নজনাওঁ কিন্তু এতিয়া চৰি এতিয়া ভাবিলোঁ যে মেকআপ টিউটৰিয়েলটো আপোনালোকক দি দিওঁ তো মই প্ৰথমতে আপোনালোকক মেকআপ টিউটৰিয়েলটো দিয়াৰ আগত মই আপোনালোকক আকৌ অলৰেডি কৰিছোঁ ছাবস্ক্ৰাইব কৰি দিব যদি নতুনকৈ ভিজিট কৰিছে আৰু এইটো বেবী জনজন ক্ৰীম লগালোৱে অলৰেডি বেছি দীঘলকৈ নাথাকোঁ ভিডিঅ'টো আৰু এইটো হৈছে আপোনালোকক মই জনাওঁৱেই যদি মই মেকআপ কৰোঁ তেতিয়া কি হয় মানে মই মেকআপ কৰিলে দুটুপালমান মোৰ যেতিয়া যিহেতু আপোনালোকে যদি আগৰ পৰাই মোৰ ছাবস্ক্ৰাইবাৰ হয় দেন গম পাইছে যে মোৰ স্কিনটো বহুত বেছি ড্ৰাই হয় তো মই স্কিনটোক অকণমান মাছাজ এটা দি লওঁ সদায় মেকআপ কৰাৰ আগত তেতিয়া কি হয় মোৰ স্কিনটো বেছি ড্ৰাই ড্ৰাই নালাগে ফাউণ্ডেশ্যন লগালে বা কিবা মেকআপ কৰিলে বেছি ড্ৰাই নালাগে তো সেইটো কাৰণে মই মুখখনক মাছাজ দি লওঁ আৰু আজি ভিডিঅ'টো বনাই বনাই থাকোঁতে দুটামান মোৰ আপোনালোকক দুটামান মানে মোৰ জীৱনৰ কথা কওঁ মানে জীৱনত ঘটি যোৱা কিছুমান ঘটনা বা জীৱনত মই আপোনালোকক কিছুমান কুৱেশ্যনৰ উত্তৰ দিম তো মই স্কিনখনক কি প্ৰথমতে মই অকণমান অইল দিলোঁ মানে এইটো ফেচিয়েল অইল হয় তো এইটো মই দি ল'লোঁ আনকি এইটো নিউট্ৰা এফেক্টছৰ হয় কি ব্ৰেণ্ডৰ হয় মই কৈ দিছোঁ আপোনালোকক আৰু কোনোবাই মোক এইটো কমেণ্ট কৰি কৈছিলে আপুনি এইটো কি লগায় মেকআপ কৰাৰ আগত লগাই লওঁ যিহেতু কি হয় মেকআপ কৰিলে মোৰ স্কিনটো বহুত বেছি ড্ৰাই আছে তো সেইটো কাৰণে ড্ৰাই হৈ যায় আপোনালোকক জনাইছিলোঁ আৰু এতিয়া মই অলপ ফাউণ্ডেশ্যন লগাই ল'ম বৰ এটা বেছি নলগাওঁ অলপ লগাই লওঁ ইয়াত লাগিয়ে আছে তো সেইখিনি লগাই লওঁ ৱেষ্ট নকৰোঁ আৰু মই আপোনালোকক জনাইছিলোঁ যে মই অলপ জীৱনৰ কথা ক'ম ছাউণ্ড আহি আছে ইফালে বেয়া নাপাব যিহেতু আমাৰ ঘৰটো টাউনত হয় তো ছাউণ্ড টাউনটো আহিয়ে থাকিব মই এতিয়া কাকো ৰখাবগৈ নোৱাৰোঁ আৰু মই আপোনালোকক জনাইছিলোঁ যে মই জীৱনৰ দুটামান কথা ক'ম সেইটো কথা হৈছে যে ইফালৰ পৰা মানে ভাইটি ইমান বেছি ডিষ্টাৰ্ব দি আছে মানে এবাৰ ডিষ্টাৰ্ব দিলে সঁচাকৈ দেখাই দিম আৰু মই মানে জীৱনৰ কথা ক'ম বুলি কৈছিলোঁ কাৰণ মানুহৰ জীৱনত ঘাত প্ৰতিঘাত থাকিবই সেইটো লৈ আমি আগবাঢ়ি যাব লাগিব মানুহৰ জীৱনত ডাঙৰ ডাঙৰ কিছুমান প্ৰব্লেম আহেই আৰু সেই প্ৰব্লেমখিনি সেইটো টাইমত আমি ধুনীয়াকৈ ছল্ভ কৰাটোহে প্ৰব্লেম দি আছে মই আপোনালোকক কি কৈছিলোঁ জীৱনত কিছুমান ঘাত প্ৰতিঘাত থাকিবই আপোনাৰ জীৱনত কিন্তু সেই টাইমটোত যেতিয়া আপোনাৰ প্ৰব্লেমটো আহিব সেইটো টাইমত আপুনি ভালকৈ ফেচ কৰাটোহে আচল কথা মানে সেই প্ৰব্লেমটো যিটো প্ৰব্লেম আহিছে সেইটো ছল্ভ কৰাটোহে আচল কথা সেই প্ৰব্লেমটোৰ পৰা আপুনি পলাই যোৱাটো আচল কথা নহয় তো সেইটো আজিকালি চবেই জানেই আৰু কিনো কম হয়নে আৰু কিছুমানে সুধি আছিলে যে তুমি ভিডিঅ'
ৰেগুলাৰ দিয়া নাই, কি হ'ল তোমাৰ ভিডিঅ' টপিক পোৱা নাই নে ভিডিঅ' দিবাচোন, আমি চাবলৈ ৰখি আছো, মানে মোবাইলটো প্ৰব্লেম কৰিছে, ভিডিঅ' বনাবলৈ মন নোযোৱা নিচিনা লাগি আছে। অঁ মই কি কৈছিলোঁ, কোনোবাই মোক সুধি আছে যে কিয় ভিডিঅ' দিয়া নাই, ভিডিঅ' দিবা, আমি ভিডিঅ' চাবলৈ ৰখি আছোঁ, কি হয়। ভিডিঅ'টো ময়ো দিব খোজোঁ, ময়ো আপোনালোকৰ লগত কথা পাতি বা ভিডিঅ' কৰি ভাল পাওঁ, মোৰ লাইফষ্টাইল দেখাই, বা মই ডেইলি কি কৰোঁ সেইটো লাইফষ্টাইল বুলি নহয়, মই ডেইলি কি কৰোঁ আপোনালোকক দেখাই ভাল পাম, বা মোৰ ভিডিঅ'ৰ পৰা কিছুমান সুবিধা হয় যদি মই সেইটোও ভাল পাম। কিন্তু কি হয়, কিন্তু কি হয়, কেতিয়াবা এনেকুৱা এটা টাইম আহি পৰে যিটো টাইমত মই ভিডিঅ' দিব নোৱাৰোঁ, মানে এতিয়া এনেকুৱা এটা ছিটুৱেশ্যনেই হৈ আছে মোৰ লাইফত, মই ভিডিঅ'টো ভালকৈ দিব নোৱাৰোঁ, মানে ৰেগুলাৰ দিব নোৱাৰিম ভিডিঅ', কাৰণ মই এতিয়া পঢ়া জগতখনৰ পৰা আঁতৰিও যোৱা নাই, পঢ়াৰ লগতে কামখিনি কৰি আছিলোঁ। আৰু মই যেতিয়া ইউটিউব চেনেলটো খুলিছিলোঁ সেইটো টাইমত কি হ'ল যে সেইটো টাইমত ইমান কাম নাছিলে লকডাউনৰ টাইমত, আৰু সেইটো কাৰণে মই ইউটিউব চেনেলটো খুলি দিছিলোঁ। আৰু সঁচাকৈ ক'বলৈ গ'লে আপোনালোকে ইমান বেছি মৰম দিলে, তো সেইটো কাৰণে মই আপোনালোকক যিমান দূৰো থেংকছ নকওঁ কিয়, যিমানখিনিয়ে থেংকছ নকওঁ কিয়, বা যিমানখিনিয়ে মই ধন্যবাদ নিদিওঁ কিয়, সেইটো কম হৈ যাব। তো সেইটো কথাই ফ্ৰেণ্ডছ, বেয়া নাপাব, টাইম মিলিলে মই ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰি থাকোঁ, তেনেকুৱা নহয় যে মই ইউটিউব জগতখনৰ পৰা আঁতৰিয়ে গৈছোঁ, পূৰা একদম পঢ়াত সোমালোঁ যে ইউটিউব, তেনেকুৱা নহয়, মই দুইটা চলাবলৈ চেষ্টা কৰি আছোঁ, চবফালে কৰিবলৈ অকণমান দিগদাৰ হয় যিহেতু, এতিয়া যিহেতু নতুনকৈ ইউটিউব চেনেলটো যিহেতু খুলিছোঁ, সেইটো কাৰণে অলপ চলাবলৈ দিগদাৰ হয়, বেয়া নাপাব ফ্ৰেণ্ডছ। তো ইমান বেছি কথা কৈ নাথাকোঁ, যিহেতু কথা কৈ থাকিলে কি হ'ব, ভিডিঅ'টো লং হৈ হৈ গৈ থাকিব, তো আপোনালোকেও বৰ বাবা নহয়নে জানো ফ্ৰেণ্ডছ। তো এতিয়া মই আপোনালোকক মেকআপৰ অকণমান কথাই কৈ দিম, তো ভিডিঅ'টো চাই থাকিব, আৰু লাষ্টত কেলৈ ইমান সাজি আছে সেইটোতো ক'বলৈ আছেই, আপোনালোকে ভিডিঅ'টো সেইকলৈকে চালেহে গম পাব। তো ভিডিঅ'টো এতিয়া ফাউণ্ডেশ্যনটো লগাই পূৰা ছেটআপ কৰি ল'লোঁ ধুনীয়াকৈ, গাইজ পুৰা মেকআপটো কৰিলোঁ, দেখা পাইছে পুৰা চিম্পল মেকআপ, এতিয়া ফ্লাৱাৰ মানে চুলিখিনিৰ কাম কৰিম, শুনা পাইছে আপোনালোকে আই থিংক, আৰু মেকআপটো কেনেকুৱা লাগিছে জনাব, পুৰা নিউড মেকআপ কৰিছোঁ আৰু এইটো বান কৰিম, এতিয়া চুলিখিনি প্ৰথমতে ফনিয়ে লওঁ। আৰু মই ৰুমটো বেলেগকৈ আহিলোঁ যিহেতু চুলিখিনি এতিয়া অলপ হেয়াৰ ষ্টাইল বেলেগ কৰিব লাগিব, আৰু ষ্ট্ৰেটনাৰ অলপ প্ৰয়োজন হ'ব, তো তাত ষ্ট্ৰেটনাৰ লগাবলৈ অকণমান এতিয়া জাষ্ট এয়া পিন্ধিলো, শাড়ীখন আছে এইখন, পুৰা বহুত বেছি ধুনীয়া লাগে শাড়ীখন, আৰু মই আপোনালোকক বেক কেমেৰা দি দেখাইছো মেকআপটো কেনেকুৱা লাগিছে জনাবচোন, পুৰা নিউড মেকআপ লুক কৰিছো, কৰিব পাৰিছিলে, আৰু এইবিলাক খোপা বান্ধ কৰিছো আপোনালোকক দেখাইছো পুৰা বেক কেমেৰা দি।